পনীৰৰ এই ৰেচিপিটো বনাবৰ বাবে মই 200 গ্ৰামৰ জোখত পনীৰ লৈছোঁ। এতিয়া এই পনীৰৰ টুকুৰাটো মই সৰু সৰু পিচ কৰি কাটি ল'ম। মই এইটো চাইজতে কাটিছোঁ, আপোনালোকে নিজৰ পচন্দ অনুসৰি সৰু বা ডাঙৰ কৰি ল'ব পাৰে। এয়া কটা হৈ গ'ল। এই ৰেচিপিটো বনাবৰ বাবে আৰু আমাক দৰকাৰ হ'ব 2টা ডাঙৰ চাইজৰ পিঁয়াজ, 1টা মিডিয়াম চাইজৰ বিলাহী, 2টা কেঁচা জলকীয়া, 4 ফুটা নহৰু, অকণমানি আদা এটুকুৰা, ধনিয়া পাত, আপোনালোকে ইয়াত ইচ্ছা কৰিলে কেপচিকামো ইউজ কৰিব পাৰে, মই ইউজ কৰা নাই, আৰু বাকী যিখিনি পাউডাৰ মছলা আছে সেইখিনি আপোনালোকক বনাওঁতে দেখা যাম, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। প্ৰথমতে পিঁয়াজখিনি চপ কৰি লৈছোঁ সৰু সৰুকৈ, লগতে বিলাহী আৰু কেঁচা জলকীয়াও চপ কৰি ল'লোঁ আৰু আদা নহৰুখিনি পেষ্ট বনাই ল'লোঁ। এতিয়া কেৰাহী এখন গৰম হোৱাৰ পাছত তাত মই ৰিফাইণ্ড অইল দি দিছোঁ। তেল গৰম হোৱাৰ পাছতে 1 চামুচ গোটা জিৰা দি দিছোঁ। জিৰাখিনি ফুটাৰ পাছতে মই কেঁচা জলকীয়াকেইটাও দি দিছোঁ। তাৰ পাছতে এড কৰি দিছোঁ কাটি থোৱা পিঁয়াজখিনি। আদা নহৰু পেষ্টটো এড কৰি দিছোঁ। আদা নহৰু পেষ্টটোৰ কেঁচা গোন্ধটো যোৱাৰ পাছত মই বিলাহীখিনি এড কৰি দিছোঁ। বিলাহীখিনি অলপ ছফ্ট হ'বলৈ দিম। ছফ্ট হোৱাৰ পাছতে পাউডাৰ মছলাসমূহ ইউজ কৰিম। এতিয়া প্ৰথমে লৈছোঁ জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, কাশ্মীৰ মিৰ্চ পাউডাৰ, গৰম মছলা পাউডাৰ, হালধি পাউডাৰ 1 চামুচ, আৰু কচুৰি মেথিও 2 চামুচৰ জোখত এইদৰে মোহাৰি দিছোঁ। ভালদৰে গোটেইখিনি মিক্স কৰি ল'ম। লগতে নিমখো দি দিছোঁ আন্দাজ মতে অলপ, লাগিলে পিছত আকৌ এড কৰিম। এতিয়া ভালদৰে গোটেই মিশ্ৰণখিনি মিলাই ল'ম। এই ৰেচিপিটোত খুব সঘনাই লৰাই থাকিব লাগে যিহেতু পানী ইউজ কৰা হোৱা নাই। এতিয়া আমি পনীৰৰ পিচখিনি এড কৰি দিছোঁ। পনীৰখিনি বহুত বেছি লৰাই থাকিব নালাগে, খুব বেছি 5 মিনিটমান লৰাই থাকিলে হ'ব। লগতে ধনিয়া পাতখিনিও দি দিছোঁ। আৰু দিছোঁ ঘি 1 চামুচ, যাতে টেষ্টটো আৰু বেছি ধুনীয়া হৈ উঠে। অলমষ্ট হৈ গৈছে আমাৰ ৰেচিপিটো, এতিয়া মাত্ৰ গাৰ্নিছ কৰিবলৈ বাকী আছে। এয়া হৈ গ'ল ৰেচিপি ৰেডি, লগতে গাৰ্নিছ কৰাও হৈ গ'ল। আজিৰ ৰেচিপিটো যদি ভাল পালে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন প্ৰথমে পাই যায়। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম আমাৰ নেক্সট ভিডিঅ'ত।